মই মুখ খুলিলে মীৰা বৰঠাকুৰে গুৱাহাটী এৰি যাব লাগিব গুৱাহাটী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰক এই ধৰণে তীব্ৰ কটাক্ষ কৰি মন্তব্য কৰিলে বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে মীৰা বৰঠাকুৰে বিজুলী কলিতা মেধিক নিমাতী কন্যা আখ্যা দিয়াৰ পিছতে এইদৰে মীৰা বৰঠাকুৰক উভতি ধৰিছে বিজুলী কলিতা মেধিয়ে কি কলে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে শুনাও হওক প্ৰিয় হয় তেওঁলোকে যেতিয়া কথা কয় এনেকুৱা লাগে সঁচাকৈ আমাৰ শিকিবলৈ বহুত আছে তেওঁলোকৰ বেক ভোকা তেওঁলোকৰ চাল চলন তেওঁলোকৰ কথা বতৰা সেয়াহে নেত্ৰী কেৱল নিজক ভেড়াৰ নিচিনাকৈ কেৱল ময়েই সকলো জানো পৃথিৱীৰ সকলো মূৰ্খ নীলা খিয়ালৰ নিচিনা আৰু যেতিয়া সেই কথাটো ওলাব যেতিয়া নীলা খিয়ালে যেতিয়া বাকী খিয়ালবোৰক লগ পাইছিল আৰু যেতিয়া সেই হোৱা শব্দ ওলাইছিল আমাৰ সেই বিৰোধী প্ৰাৰ্থীগৰাকীও ঠিক তেনেকুৱাই য'তে পায় ততে গৈ নীলা শিয়ালৰ নিচিনাকৈ প্ৰথমতে নিজকে ৰজা বুলি দেখুৱায় তাৰপিছত অৰ পৰা খেদা খায় তত যায় তৰপা খেদা খাই তত যায় তেওঁৰ কোনো কিন্তু স্থিতি নাই এতিয়া কংগ্ৰেছৰ এই ডুবন্ত নাৱত উঠিছে তাৰপিছত বা আৰু ক'ত যায় গতিকে ইমান মিছা কথা ৰাতিপুৱাৰ পৰা ৰাতি লয় কেৱল মিছা তেওঁক মোতকৈ আৰু বেছি ভালদৰে কোনো নাজানে গতিকে সেইকাৰণে মই কৈছো যে এই নিমাতী কন্যাৰ মুখখন খুলি নোলোৱাই ভাল কাৰণ নিমাতী কন্যাৰ যদি মুখ খুলিব লাগে তেতিয়াহ'লে তেওঁক কাণ বন্ধ কৰাটো বেলেগে কথা ইয়াৰ পৰা পলাব লাগিব